কাইলৈ হৈছে 24 এপ্ৰিল কাইলৈ এইচএছৰ ফাইনাল ৰিজাল্ট দিব নে নাই আপুনি এতিয়া জানিব পাৰিব সক ইয়াতে মই এটা আৰ্টিকেলছ অপেন কৰিছোঁ এই আৰ্টিকেলছ মতে হিহতে যি যোৱা মেট্ৰিক পৰীক্ষাৰ যি আৰ্টিকেল লিখিছিলে যে 20 তাৰিখত ৰিজাল্ট দিব সেই হিচাপত কিন্তু 20 তাৰিখত ৰিজাল্ট দিছিলে আৰু যি আৰ্টিকেল লৈছিলে এইটো কিন্তু AHSEC অৰ্থাৎ আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল ফালৰ পৰা তেওঁলোকে যি আৰ্টিকেল লৈছিলে আৰু সেই হিচাপত ইয়াতে আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন যি কাউন্সিল 2024ৰ যি ৰিজাল্টৰ বাবে কিন্তু তেওঁলোকে ইয়াতে আৰ্টিকেল লৈছে বুলি ঘোষণা কৰিছে চাওক ইয়াতে AHSEC আসাম AHSEC ফাইনেল ৰিজাল্ট 2024 ডেট এণ্ড টাইম মই ইয়াতে টাইমটো দেখুৱাইছোঁ জাষ্ট ইয়াতে চাওক ইয়াতে লিখিছে জাষ্ট এইখিনি চাওক 24 এপ্ৰিল 2024 অৰ্থাৎ কাইলৈ 24 এপ্ৰিল কাইলৈ এইচএছৰ ৰিজাল্ট দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে সেয়ে আপোনালোকে কি কৰক চেনেলটো ছাবস্ক্ৰাইব ৰাখক যেতিয়া নটিফিকেশ্যন আহিব হয়তো আজি ৰাতি নটিফিকেশ্যন আহিব পাৰে আৰু যেতিয়া আহিব নিশ্চয় আপোনালোকক জনাই দিম সেয়েহে আগতীয়াকৈ যদি ভিডিঅ' পাবলৈ বিচাৰিছে তেনেক্ষেত্ৰত চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব কিয়নো মই যেতিয়াই ভিডিঅ' আপলোড কৰিম নটিফিকেশ্যন হিচাপে কিন্তু পাই যাব ছাত্ৰ ছাত্ৰীসকলৰ কিন্তু এই চেনেলটোৰ জৰিয়তে কিন্তু সঠিক তথ্য কিন্তু জানিব পাৰিব আৰু কাইলৈ যিহেতু 24 এপ্ৰিল কাইলৈ কিন্তু লিংক উপলব্ধ হৈ যাব পাৰে সেয়েহে মই কিন্তু ৰাতি ভিডিঅ' বনাই দিম যেতিয়া নটিফিকেশ্যন আহি যাব হয়তো কালি যেতিয়া খুলিব মই নিশ্চয় কেনেকৈ ৰিজাল্ট চেক কৰিব লাগে তাৰ ওপৰতো মই ভিডিঅ' বনাম চ' আজিলৈ মানে ধন্যবাদ।